মৰাণৰ শ্ৰী ৰবিহস্তি সৰোবৰ প্ৰাংগণত উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথম সূৰ্য মন্দিৰ নিৰ্মাণৰ আধাৰশিলা স্থাপন। চৰাইদেউ জিলাৰ মাহমৰা ৰাজচক্ৰ বিষয়া কাৰ্যালয়ৰ অন্তৰ্গত মৰাণহাট বিষ্ণুপুৰস্থিত শ্ৰী ৰবিহস্তি সৰোবৰ সমিতি উদ্যোগত ৰবিহস্তি সৰোবৰ প্ৰাংগণত উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথম সূৰ্য মন্দিৰ নিৰ্মাণৰ আধাৰশিলা স্থাপন কৰা হয়। মাংগলিক পূজা অৰ্চনাৰ পিছতে ভূমিদাতা মথুৰা প্ৰসাদ তিৱাৰী আৰু তেখেতৰ পুত্ৰ সুৰেশ তিৱাৰীৰ দ্বাৰা এই আধাৰশিলা স্থাপন কৰা হয়। কাৰ্যসূচীত শ্ৰী ৰবিহস্তি সৰোবৰ সমিতিৰ সভাপতি গোপাল পাণ্ডেৰ সভাপতিত্বত এক সভা অনুষ্ঠিত কৰা হয়। সমিতিৰ সহকাৰী সম্পাদক লক্ষ্মী গুপ্তাই সভাৰ উদ্দেশ্য ব্যাখ্যা কৰে। সভাত শ্ৰী সিদ্ধি হনুমান মন্দিৰ সমিতিৰ শ্যামল শৰ্মা, কণিদান শৰ্মা, সমাজকৰ্মী ৰমেন বৰা, মহেশ ভগতকে আদি কৰি বহু গণমান্য লোক উপস্থিত থাকে। প্ৰায় 30 লাখ টকাৰে ব্যয়েৰে তলৰ মহলাত শিৱ পৰিবাৰৰ মন্দিৰ আৰু প্ৰথম মহলাত সূৰ্য মন্দিৰ নিৰ্মাণ কৰাৰ পৰিকল্পনা কৰিছে শ্ৰী ৰবিহস্তি সৰোবৰ সমিতিয়ে। আজি মৰাণৰ ৰবিহস্তি সৰোবৰ সমিতিয়ে বিষ্ণুপুৰ অঞ্চলত যি আমাৰ চট পুখুৰী আছে, এই তাৰ কাষতেই এক মন্দিৰ নিৰ্মাণ কৰিবলৈ লৈছে। এয়া সূৰ্য মন্দিৰ। পূৰ্বাঞ্চলৰ ভিতৰত এয়া প্ৰথমটো সূৰ্য মন্দিৰ হ'ব। এয়া মৰাণবাসীৰ বাবে এক গৌৰৱৰ বিষয়। এই গৌৰৱৰ ক্ষণ আৰু আজি এক বিশেষ দিন, গণতন্ত্ৰ দিৱসৰ এই পবিত্ৰ দিনটোতে এই কাৰ্যভাগী আৰম্ভ কৰিবলৈ লোৱাত মৰাণবাসী যথেষ্ট গৌৰৱান্বিত। আৰু এই কাৰ্যভাগী সকলোৰে সহযোগত এক পূৰ্ণাংগ মন্দিৰলৈ কাৰ্যখিনি আগবঢ়াই নিবলৈ সকলোৱে সহযোগ কৰিব বুলি আমি আশা ৰাখিছোঁ। মৰাণবাসীৰ প্ৰত্যেকজন ভাষা, ধৰ্ম, বৰ্ণ নিৰ্বিশেষে সকলোৱে কাৰ্যভাগী আগবঢ়াই নিব, তাকে কামনা কৰিছোঁ আজি এই পবিত্ৰ ক্ষণত। আৰু এই পূজাভাগ চলি আছে, আজিৰ পৰা কাৰ্যভাগী আৰম্ভ হ'ব। আশা কৰোঁ সকলোৰে সহযোগ থাকিব আৰু আমি মৰাণবাসীয়ে এই গৌৰৱৰ ক্ষণত এক সহযোগ আৰু উপস্থিত থাকিবলৈ পাই মই নিজকে ধন্য মানিছোঁ। ধন্যবাদ। इस भाग में है, सामने पूरे भाग में मंदिर बनेगा और मंदिर 21 फुट लंबा और 16 फुट चौड़ा होगा। मंदिर के अंदर सूर्य अर्थात सूर्य के रथ है, घोड़ा के रथ के ऊपर आरूढ़ भगवान सूर्य की मूर्ति होगी। मूर्ति के पुंडरीकाक्ष अपना दुना, पुंडरीकाक्ष अपना दुना, पुंडरीकाक्ष अपना दुना। ओम केशवाय नमः स्वाहा, ओम नारायणाय नमः स्वाहा, ओम माधवाय नमः स्वाहा, ओम श्रीकेशाय नमः। पुष्पसाधनम् ओम केशवाय मध्यवर्ती नारायणं सर्वशासनसन्निविष्टः देव सवितुर्दुर्गानि परा शुभा जतभरं तण्डः शुभा सुशान्तिर्भवतु।